শোণিতপুৰ জিলা দিৱসৰ লগত সংগতি ৰাখি জিলা প্ৰশাসনে এক বিশেষ কাৰ্যসূচী হাতত লৈছে, সেয়া হৈছে জয়পুৰ ফুড কেম্প। আৰু আমি দেখুৱাইছোঁ তেজপুৰৰ পৰা এই পৰিৱেশ। আৰু শোণিতপুৰ জিলা প্ৰশাসনে বিগত বৰ্ষৰ দৰে এইবাৰ দ্বিতীয়বাৰৰ বাবে এই জয়পুৰ ফুড কেম্প বিশেষভাৱে আয়োজন কৰিছে। আৰু আমি এখেতে উল্লেখ কৰিম, ইণ্ডিয়ান ৰেড ক্ৰছ ছ'চাইটি শোণিতপুৰ জিলা শাখাৰ সৌজন্যত উত্তৰ অসম দিব্যাংগ সন্থাৰ সহযোগত ভগৱান মহাবীৰ বিকলাংগ সহায়তাৰ সন্থাৰ যি জয়পুৰ ফুড কেম্প, সেয়া এই মুহূৰ্তত কাৰ্যসূচী অব্যাহত ৰাখিছে। আৰু যিসকল এয়া আমি দেখুৱাইছোঁ বিশেষভাৱে সক্ষম এজন যুৱক, আৰু তেওঁ এয়া কৃত্ৰিম ভৰি সংযোজন কৰা হৈছে। আৰু এনেদৰে কৃত্ৰিম হাত ভৰি বিনামূলীয়াকৈ তেওঁলোকক প্ৰদান কৰিছে। আৰু আমি দেখুৱাইছোঁ এনেদৰেই যি ফুড কেম্পৰ আয়োজন কৰিছে, আৰু এই ক্ষেত্ৰত যি সহযোগিতা আগবঢ়াইছে ভগৱান মহাবীৰ বিকলাংগ সহায়তা সমিতি। আৰু সেই অনুষ্ঠানৰ চেয়াৰমেন আছে আমাৰ লগত পি আৰ মেহতা, মই তেওঁৰ ওচৰলৈ আহিব বিচাৰিছোঁ। আৰু ক্যা কেনা চাহেঙ্গে তেজপুৰ মে ইজ বাৰ ছেকেণ্ড টাইম হে আপ লোক এই প্ৰগ্ৰেম। দেখিয়ে আমি বহুত খুশি হে ইয়াৰ পে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন কে সাথ মে কাম কৰকে কি ইয়াৰ পে करीबन 1300 लोगों को मदद की जाएगी, जिसमें उनको जयपुर फुट, जयपुर हैंड, जयपुर कैलिपर ये प्रदान किया जाएगा, और उसके साथ में ट्राईसाइकल्स, व्हीलचेयर, सीपी पेशेंट के लिए व्हीलचेयर, क्रचेस, कोई भी तरह के असिस्टिव डिवाइस जो उनको चाहिए, विकलांग भाइयों को, बहनों को, बच्चों को, वो हम प्रदान कर रहे हैं और बिल्कुल निःशुल्क कर रहे हैं, फ्री ऑफ कॉस्ट कर रहे हैं। तो हमारा उद्देश्य संस्था का जो लगभग 50 साल पुरानी है, ये है कि विकलांग भाइयों को, बहनों को जो मदद जिस तरह से चाहिए, ताकि वो भी जीवन के मेन स्ट्रीम में भाग ले सकें, वो आम आदमी की तरह काम कर सकें, आम आदमी की तरह पढ़ाई कर सकें, चलने फिरने की सुविधा हो, और सबसे ज़्यादा ज़रूरी उनका आत्मसम्मान बढ़े, उनको कि उनको ये ना लगे कि वो किसी तरह से किसी से कम है। तो ये हमारा उद्देश्य, कैंप कर रहे हैं, और इसके बाद में हम नौगांव में भी कैंप करेंगे, वहाँ पर भी करीबन 2800 लोगों को मदद होगी। तो इस तरह से हमने ये कार्यक्रम एक शुरू किया है। पूरे इंडिया के अंदर करीब 100 कैंप हर एक साल लगते हैं, और इंडिया के बाहर भी 6-7 कैंप लगते हैं गवर्नमेंट ऑफ इंडिया के साथ में, और हम इसी तरह से कोशिश करते हैं कि सब विकलांगों को सहायता दें। पिछले साल करीबन 1,00,000 लोगों को मदद मिली, और अब तक जब से ये संस्था बनी है करीबन 23,00,000 लोगों को ये मदद मिल चुकी है। धन्यवाद। और हमें देखवाइछु परिवेश और एनेदरे तेजपुर চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এনেদৰে এটা কেম্প লগোৱা হৈছে। আৰু এই যি জয়পুৰ ফুড কেম্প, তাত কৃত্ৰিম হাত ভৰি সংস্থাপন কৰাৰ লগতে বিশেষভাৱে সক্ষম ব্যক্তিসকলক বিভিন্ন চাইকেলৰ পৰা আদি কৰি বিভিন্ন যি সহায়ক হোৱাকৈ বিভিন্ন সামগ্ৰী প্ৰদান কৰা হৈছে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এনেদৰে যিসকল বিশেষভাৱে সক্ষম সেইসকল ব্যক্তিৰ বাবে এয়া কৃত্ৰিম হাত ভৰি সংস্থাপনৰ ব্যৱস্থা হাতত ৰাখিছে, অব্যাহত ৰাখিছে। আৰু এনেদৰে আমি দেখুৱাইছোঁ এই মুহূৰ্তত এয়া এনেদৰে কৃত্ৰিম যি হাত ভৰি, সেয়া ইয়াত কেনেদৰে প্ৰস্তুত কৰা হয়, সেয়া এই মুহূৰ্তত অব্যাহত ৰাখিছে। আৰু এয়া এটি কণমানি শিশুৰ বাবে কৃত্ৰিম ভৰি এয়া তেওঁলোকে প্ৰস্তুত কৰি তুলিছে। আৰু এনেদৰে আজি আজিৰ এই দিনটোত তেজপুৰ যি তেজপুৰত শোণিতপুৰ জিলা প্ৰশাসনৰ যি জিলা দিৱস, তাৰ লগত সংগতি ৰাখি এতিয়া এনেদৰে বিশেষভাৱে সক্ষম ব্যক্তিসকলৰ বাবে সম্পূৰ্ণ বিনামূলীয়াকৈ এইসমূহ সামগ্ৰী বিতৰণৰ বা তেওঁলোকক সংস্থাপন তেওঁলোকক যি প্ৰয়োজন অনুসৰি তেওঁলোকক প্ৰদানৰ ব্যৱস্থা কৰিছে শোণিতপুৰ জিলা প্ৰশাসনে।